এভেঞ্চ আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল নীল আসাম। আমি বৰ্তমান উপস্থিত আছোঁ পিংগলেশ্বৰ অৰণ্যেশ্বৰ দেৱালয়, গুৱাহাটীৰ পৰা প্ৰায় 30 কিলোমিটাৰ দূৰত আৰু বাটা চাৰিআলিৰ পৰা প্ৰায় 15 কিলোমিটাৰ দূৰত এই দেৱালয়খন অৱস্থিত। আপোনালোকে এই দেৱালয়ত নিশ্চয় যিসকলে আহি পোৱা নাই সেইসকলৰ কাৰণে মই এই ভিডিঅ'টো বনাইছোঁ। এই দেৱালয়লৈ আপোনালোক এবাৰ আহক, এই দেৱালয়খন আপোনালোকে এবাৰ পৰিদৰ্শন কৰক। ইয়াৰ পৰিৱেশটো চাৰিওফালৰ এনেকুৱা এটা পৰিৱেশ যিটো পৰিৱেশ আপোনালোকে দেখি নিশ্চয় ভাল পাব। মই আপোনালোকক বৰ্তমান ইয়াৰ চাৰিওফালৰ পৰিৱেশটো দেখাই লৈছোঁ, তাৰপিছত আপোনালোকক মই জনাম এই দেৱালয়খন কেনেকৈ ইয়াত স্থাপন হ'ল বা কি কাৰণত এই দেৱালয়খন ইয়াত অনা হ'ল, ইয়াত কি কাৰণত মন্দিৰ ইয়াত সজা হ'ল, এই গোটেইখিনি আপোনালোকক মই অলপ পিছতে জনাম। কিন্তু বৰ্তমান আপোনালোকক মই এই চৌদিশৰ পৰিৱেশটো দেখাই লৈছোঁ। মোৰ লগত আছে কেমেৰা হীৰক ৰাজবংশী। মই আপোনালোকক আৰু এটা বস্তু দেখাম, ইয়াতে যজ্ঞ পতা হয়। এতিয়া যজ্ঞৰ যিখিনি ঠাই আছে সেইখিনি আপোনালোকক দেখাবলৈ বিচাৰিছোঁ। হীৰক এবাৰ দেখাই দিয়ক, হীৰকে ইয়াত যজ্ঞ পতা হয়। প্ৰতি বছৰে এই অনুষ্ঠানটো পাতে। আপোনালোকক দেখুৱাব লগা আৰু বহুত বস্তু আছে আপোনালোকক, যিহেতু বৰ্তমান আমি ইয়াৰ মন্দিৰ মূল মন্দিৰটো আপোনালোকক দেখুওৱা নাই, কিয়নো ইয়াত চাবলগীয়া বহুতখিনি বস্তুৱে আছে। আপোনালোকক দেখাই আছোঁ লাহে লাহে, আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈ চাওক, তাৰপিছত আপোনালোকে দেখিব ইয়াৰ মন্দিৰ মূল মন্দিৰটো আৰু কেনেকুৱা লাগে আপোনালোকে গম পাব। ইয়াৰে যিটো মেইন মন্দিৰ আছে, মন্দিৰৰ সন্মুখতে এটা ধুনীয়া পুখুৰী আছে, সেই পুখুৰীটো আপোনালোকে এবাৰ দেখাই লৈছোঁ। এইটো হ'ল আপোনাৰ ইয়াৰে মেইন পুখুৰী হয় মন্দিৰৰ সন্মুখ ভাগত, এইটো বৰ্তমান হেৰি আছে আৰু আৰু চাইডে চাইডে আপোনাৰ যিবিলাক হেৰি আছে আমি দেখাই আছোঁ। কিছুমান বস্তু দেখাওঁ ইয়াৰে এইটো হৈছে তিনিবাৰ দেৱালৰ পূজা গৃহ বুলি কয়। পূজাৰ সময়ত এই গৃহটোতে দুৰ্গা বা এনেকুৱা মূৰ্তিবিলাক ইয়াত থোৱা হয়, আৰু এইটো হৈছে পূজা গৃহ। আৰু দেখাই আছোঁ আহক মোৰ লগত আহিব। আৰু বৰ্তমান আমি আহি পালোঁ এইটো সৌভাগ্য কুণ্ড। ইয়াত আপোনালোকে দেখিবলৈ অলপ আগুৱাই হওক, এইটো চাওক ইয়াতে আছে বহুত পানী আছে, এইখিনি পবিত্ৰ পবিত্ৰ জলেই হয় নিশ্চয়। ইয়াৰ পৰা পানী তুলি এয়া মন্দিৰৰ মূৰ্তিত দিয়া হয় নিশ্চয়। এইটো হনুমানৰ মূৰ্তি হয়, মইতো দেখাই দিছোঁ। আপোনালোকে আহিলে ইয়াত আমাৰ যিবিলাক হনুমানৰ ভক্ত হয় আৰু তেখেতসকলৰ কাৰণে এইটো ৰখা হৈছে, ইয়াত পূজা কৰিব পাৰে বা আপুনি আহি ইয়াত থাকিব পাৰে। মোৰ বাৰু এবাৰ ভগৱানৰ ওচৰত এই এইটো হনুমানৰ ওচৰতে পাইছোঁ, এনেকুৱা শক্তি মোৰো হওক সেইটো ভাবি। বন্ধুসকল, আমি ভিডিঅ'টো শেষ কৰিম আৰু, বেছি সময় নাই। আপোনালোকক ইয়াৰে মই যিখিনি জানো সেইখিনি আপোনালোকক অলপ কওঁ, মানে কি এইটো হয় পুখুৰী হয় ইয়াৰে। এই পুখুৰীটোৰ মাজত যেতিয়া এই পুখুৰীটো খন্দা হৈছিল আৰু ইয়াতে খান্দোতে মানে এই পুখুৰীটোৰ তলত যিখিনি বহুতখিনি শিলৰ মূৰ্তি পোৱা হৈছিলে, যিখিনি মূৰ্তি এতিয়া বৰ্তমানে মিউজিয়ামত ৰখা হৈছে, এতিয়া নতুনকৈ এটা মিউজিয়াম ঘৰো স্থাপন কৰিছে ইয়াতে, তাত এতিয়া তলা লগাই থকা আছে, সোমাব হয়তো এতিয়া নিদিব, তথাপিও আমি বাহিৰৰ পৰা দেখাবলৈ চেষ্টা কৰিছোঁ এই মিউজিয়ামত যিখিনি শিলৰ মূৰ্তি ৰখা হৈছে। গোটেইখিনিতো নোৱাৰিম বাৰু, যিখিনি পাৰোঁ আৰু সেইখিনি আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। এইখিনি শিলৰ মূৰ্তি হয়, এই পুখুৰীটো সান্দোতে এই মূৰ্তিখিনি পোৱা গৈছিলে। আৰু ভিতৰত আৰু কিবা কানি আছে নিশ্চয়, ভিতৰৰ আমি যিহেতু আৰু তলা লগোৱা থোৱা আছে গোটেইখিনি আপোনালোকক দেখুৱাব নোৱাৰিম,
পিছৰ পৰ্যায়ত যদি পাৰোঁ আমি আকৌ এবাৰ চেষ্টা কৰিম, ইয়াৰ ওপৰতে এটা ভিডিঅ' বনাম আৰু সেইটোক লৈ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। থ্ৰী, আহক আমি এতিয়া মূল মন্দিৰলৈ যাওঁ। তাত বাৰু যদি পাৰোঁ ইয়াৰে পূজাৰীসকলৰ পৰা অলপ জানিবলৈ চেষ্টা কৰিম যদি সম্ভৱ হয়, কিয়নো আজি ৰবিবাৰ হয়, ইয়াতে বহুত মানুহ ভিৰ, অলপ পিছতে বহুত ভক্তৰ ভিৰ হ'ব। এতিয়া অৱশ্যে কিছু আহিছে, তথাপিও আমি ইয়াৰ অলপ পিছত মানে আৰু বেছি ভক্ত আহিব, সেইটো কাৰণে আৰু গোটেইখিনি দেখাব নোৱাৰিম। হয়তো পণ্ডিতে আমাক আজি টাইম দিব নোৱাৰিব, তথাপি চেষ্টা এটা কৰিছোঁ বাৰু। আমি লাজমৰ্দাৰ মেইন মন্দিৰটো দেখাম। ইয়াতে বহুতো ভক্তৰ সমাগম ঘটিছে, আপোনালোকে দেখিবলৈ পাইছে। আৰু সময় আছে বাৰু, সময়ৰ লগে লগে হয়তো আৰু বহুতখিনি ভক্ত আহি ইয়াত উপস্থিত হ'ব। বৰ্তমান এইখিনি আহি উপস্থিত হৈছে, আহি আছে আৰু ভক্ত। আপোনালোকক এতিয়া মেইন মন্দিৰৰ কেনেকৈ হেৰি হ'ল সেইখিনি আপোনালোকক জনাই আছোঁ, কেনেকৈ মন্দিৰটো ইয়াত স্থাপন কৰা হ'ল সেইটোৰ বিষয়ে জানিবলৈ আমি ইয়াৰে পূজাৰী এগৰাকীৰ লগত কথা পাতিছোঁ। তেখেতে কম বুলি দিছে আৰু ক'ব নিশ্চয় বহুতখিনি ভক্ত আহিছে, সেইটো কাৰণে হয়তো তেখেতে আমাক টাইম দিব পৰা নাই। এগৰাকী আৰু পূজাৰী হয়, আমাক ইয়াৰ গোটেইখিনি কথা ক'ব নোৱাৰিলেও অলপ হয়তো কৈ দিব, সেইখিনি কোৱাৰ কাৰণে মই তেখেতক আহ্বান জনাইছোঁ। আপোনাৰ নামটো কৈ দিব। মোৰ নাম শ্ৰীচন্দ্ৰ শৰ্মা। মই শ্ৰী শ্ৰী অৰ্ধনাৰী পিংগলেশ্বৰ অৰ্ধনাৰীশ্বৰ দেৱালয়ৰ মোৰ মুখ্য পূজাৰী। আমাৰ এই দেৱালয়ৰ ইতিবৃত্ত ক'বলৈ গ'লে মহাৰাজ শিৱসিংহৰ দিনত সেই পুখুৰীটো তেওঁ এখেতে খুলিছিল। ইন্দ্ৰপাল পালবংশীয় ৰজাৰ দিনত এই পুখুৰীটো কি বুলি কয় এই মন্দিৰটো স্থাপিত হয়। আৰু আহোম ৰজাই ইয়াত প্ৰায় 1600 পূজা মাটি এই দেৱালয়ৰ নামত দি থৈ যায়। এতিয়া ইমান মাটি দেৱালয়ৰ নামত নাই। এতিয়া মোটামুটি প্ৰায় কিমানমান হ'ব 1600 পূজা মাটি হ'ব? বহুত বহুত মানে সেইটো হিচাপ কৰিব। 1 পূজা মাটি হ'ল 5 বিঘা, 5 বিঘা বহুত বহুত বিঘা মাটি, বহুত পূজা মাটি দি থৈ গৈছিল। কিমান মাটি নাই এতিয়া 40-50 বিঘামান আছে মাটি, খেতি মাটি আছে। আমাৰ মন্দিৰ কেম্পাছত 20 বিঘামান মাটি আছে। এইখিনি মাটি এতিয়া আমাৰ দেৱালয় কমিটিয়ে যিটো আজি দিয়ে খেতিৰ কাৰণে আজিটো আজিবিলাকে লৈ যায় আৰু বাকীখিনি আমাৰ মন্দিৰত দি থৈ যায়। সেই ধানেৰে আমাৰ মানে পূজা অৰ্চনা ভোগ ভাত প্ৰতিদিনে চলি থাকে, অজস্ৰ যাত্ৰী হয়। আৰু ইয়াত আমাৰ বছৰত 5টা পৰ্ব হয়, 5টা পৰ্ব কি কি পৰ্ব, মূলতে দুৰ্গা পূজা, তাৰপিছত কাতি বিহু, তাৰপিছত তোমাৰ শিৱৰাত্ৰি, তাৰপিছত যজ্ঞটো তাৰমানে আমাৰ পঞ্চ পৰ্বৰ ভিতৰত নপৰে, এইটো গোটেই সমূহ ৰাইজে পাতে। ইয়াত ৰাস মহোৎসৱ হয়, ৰাস মহোৎসৱ হয়, দুৰ্গা ৰুদ্ৰযজ্ঞ হয়, কাতি বিহু হয়, শিৱৰাত্ৰি হয়, তাৰপিছত বহাগ বিহু, এইটো বহাগ বিহুত আমাৰ ভোগ নচলে, পায়সৰ ভোগ চলে। এনেকৈ অজস্ৰ যাত্ৰী আমাৰ ইয়াত হয়। কিন্তু আমাৰ ইয়াত মূল গৰ্ভ ঋতু সেইটো আমাৰ 2009 চনত মূল মন্দিৰটো 2009 চনত ভূমিকম্পত ফাটি যায়। পুনৰ নিৰ্মাণ অঞ্চলৰ ৰাইজে বহুত ৰাইজে ইয়াত দাম বৰঙি লৈ সেই মন্দিৰটো পুনৰ নিৰ্মাণ। এতিয়া আমাৰ এই পুখুৰীটো বহুত মাছ আছে, কাছ আছে, ৰাজহাঁহ বহুত আছে। ইয়াত বাৰু আপোনালোকৰ কেইটামান আছে, প্ৰায় 10-15টামান আছে, ৰাজহাঁহো আছে, ৰাজহাঁহবিলাক যাত্ৰীবিলাকে এৰি দিয়ে। যজ্ঞ আমাৰ তাত হয়, যজ্ঞ ৰুদ্ৰযজ্ঞ তাত হয়, যজ্ঞ বিদ্যালয় হয়, কালী পূজা হয়, এইবিলাক আমাৰ চলিয়ে থাকে। এতিয়া মানে কি আমি থলমূলক কথাখিনি কওঁ, মানে মন্দিৰটো ইয়াত কেনেকৈ ইয়াত অনা হ'ল আৰু কিহৰ মানে মেইন বস্তুটো আমাৰ কিহৰ ওপৰত ভিত্তি কৰি ইয়াত মন্দিৰটো অনা হ'ল? যেতিয়া দিনত আহিছিলে অসভ্য যন্ত্ৰ, তেতিয়া জনবসতি পাতল, সেইখিনেদি আমাৰ এই ৰুদ্ৰযজ্ঞৰ উত্তৰ ফালে এটা সৰু শিলা এটা আছে, সৰু শিলা, তেতিয়া অটব্য জংঘল ইয়াত এঘৰ মুছলমান থকা বুলি আমি গম পাওঁ। আৰু সেইখনে আমাৰ ব্ৰাহ্মণ মানুহৰ তাত এই কপিল সেই শিলাটোৰ ওপৰত
সাধারণ কিনা ইমান মান ওখ কিনা এটা আছে তার ভিতর কপিলি গাই কপিলি কি কপিলি গরু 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 মানে কপিলা বুলি যে কম আমি কপিলা কালার ঠিক তেমনি গরু এটা তার উপর উঠি যাবে এপিলা তো উপরে আর মানে গাছি করি অনব অটোমেটিক গাছি করি এই বস্তুটো তারমানে যেতিয়া গরুটো তারপর নামি যায় আহিব এই মুসলিম মানুষজনে দেখা পাব দেখা পাই আমার সেই বাহনজনক মাটির দেখিলে যে এতে কিবা আছে গতিকে এনেকুৱা এনেকুৱা গৰু দেখা পাইছোঁ গোটাই আছোঁ মাটিৰ কিবা কিবা নিশ্চয় আছে তেতিয়া খনন কাৰ্য হয় খনন কাৰ্য হোৱাত এতিয়া কোৰাণ আৰু তাম্ৰপুলি আছে কোৰাণ আৰু তাম্ৰপুলিখন তাম্ৰপুলিখন লিখাই আছে যে ইয়াৰ পৰা ইমানখিনি দূৰত্ব অৰ্ধনাৰ যি বিজ্ঞ আছে ইমান খুব তলত ইমান খুব তলত কিন্তু খনন কাৰ্য হয় গতিকে আহোমৰ দিনৰ কথা এতিয়া ব্ৰিটিছ ৰাজত্ব ব্ৰিটিছ মানে সৈনিকবিলাক আহিলে খনন কাৰ্য হয় তাৰ পৰা ইয়াত ইমানখিনি দূৰত্ব ইয়াত খনন কাৰ্য কৰিলে তাত অৰ্ধনাৰ যি বিজ্ঞ পাৰে অসংখ্য শিৱমূৰ্তি পালে মন্দিৰ পালে সেইটো মন্দিৰ আমাৰ বাহিৰত যিটো আছে সেইটো মন্দিৰ মিলিব লাগে দুৱাদত্ত মন্দিৰ গতিকে তাতে পালে আৰু মূল যিটো বিগ্ৰহ সেইটো পানীত তলত থাকে এতিয়া বাৰিষা পানীত তলত থাকে খৰালি মাহত আৰু পানী যেতিয়া শুকাই যায় তেতিয়া আমি তাত নামিব পাৰোঁ তেতিয়া যাত্ৰীবিলাকে অৰ্ধনাৰীশ্বৰ বিগ্ৰহ তাত মানে যিটো মূল মন্দিৰ হয় তাত তলত আপোনালোকৰ গোবৰ আছে গোবৰ পানী আছে পানী আছে এতিয়া পানীৰ তলত পানী মূৰ্তি আছে অৰ্ধনাৰী শিৱ পাৰ্বতী একেলগে জয়ন আৰু এই পানীটো আমাৰ পুখুৰীৰ পৰাই তলে তলেতে বিয়া আছে সেই যিটো সৌভাগ্য বৃন্দ সেই সৌভাগ্য বৃন্দৰ কানেকশ্যন আছে তাৰ পৰা মন্দিৰৰ কানেকশ্যন আছে তাৰমানে পুখুৰীত যেতিয়া বেছি পানী হৈ যাব বাৰিষা তেতিয়া কমপ্লিটলি তাত বেছি হ'ব সৌভাগ্য বৃন্দটো পানী বেছি হ'ব আপোনাৰ যেতিয়া পুখুৰীৰ পানী কমি যাব তাৰ পৰা পানীটো এই গুৱাটো মানে ৰজা দিন শিৱ শিৱ ঠিক আছে বাৰু আপোনাৰ পৰা এতিয়া তাম্ৰপুলিখন আৰু যিটো আমি কোৰাণৰ কথা ক'লোঁ কোৰাণ সেইখন ক'ত আছে কোৰাণখন আমাৰ এইখিনি মছজিদ আছে নহয় সেইটো পিন্ধি সেইখিনি যে আমাৰ মুছলিম পিন্ধি দিয়ে মছজিদ তাম্ৰপুলিখন আমাৰ কমিটি আছে কিন্তু চোৰ আজি প্ৰায় 40-50 বছৰ মানে আমাৰ মন্দিৰ চোৰ চোৰ এই চোৰ হোৱাত আমাৰ তেতিয়া সৰু সেইটো কৰোঁ মানে সেইটো চোৰ আনিলে এতিয়া মানে হেৰি ইয়াত কিমানমান দূৰৰ পৰা এনে আপুনি ক'ব পাৰিব নেকি ধৰক এনেকুৱা কিমান দূৰৰ পৰা ভক্ত ইয়াত সমাগম মোটামুটি ইটালীৰ পৰা আহে ইটালী যিটো আমাৰ অসমৰ কথাটো ক'ব নাযাওঁ ইটালীৰ পৰা আহিছে তাৰপিছত অলপতে ফ্ৰান্সৰ পৰা আহিছে পৰ্যটক পৰ্যটক চাব আহিছে আমাৰ আমাৰ এইবিলাক মানে প্ৰচাৰ হৈ গৈছিলোঁ মন্দিৰটোৰ কথাটো তেনেকৈ ফ্ৰান্সৰ পৰা আহিছিল ইটালীৰ পৰা আহিছিল জাপান আহিছিল এনেকৈ বাহিৰা মানুহ আহে তাৰপৰা অসমৰতো বিভিন্ন ঠাইৰ পৰা ডিষ্ট্ৰিক্ট শিৱসাগৰ তেজপুৰ নাজিৰা ধেমাজি গোৱালপাৰা ধুবুৰী এইবিলাক ওচৰ পাঁজৰ কথাটো ক'ব নোৱাৰি গুৱাহাটীতো অসংখ্য যাত্ৰী আহে গুৱাহাটীৰ অসংখ্য যাত্ৰী আহে ঠিক আছে বন্ধুসকল আপোনালোকক জনালোঁ এইখিনি কথা আপোনাৰ নামটো আকৌ এবাৰ কৈ দিয়ক আমি মানে ভিডিঅ'টো শেষ কৰোঁ মোৰ নাম শ্ৰী প্ৰমোদ চন্দ্ৰ শৰ্মা ঠিক আছে ধন্যবাদ ধন্যবাদ বন্ধুসকল আমি এতিয়া আপোনালোকক জনালোঁ মানে কি ইয়াত বহুত দূৰৰ পৰা ভক্ত আহে ধৰক আমাৰ ভাৰতৰ কথাটো নকওঁ ভাৰতৰ বাহিৰৰ জাৰ্মান ইটালী এইবিলাকৰ পৰা ইয়াত বৰ্তমান ভক্তৰ সমাগম ঘটা দেখা যায় কেতিয়া মানে এনেকুৱা কেনেকুৱা সময়ত আহে এইটো মানে মাঘ ফাগুন মাহত বহুত অসমীয়াৰ মাঘ ফাগুন মাহৰ এই সময়খিনিত ইয়াত বহুতো ভক্তৰ সমাগম হয় আপোনালোকক এবাৰ মূল মন্দিৰৰ কিছু পৰিৱেশ আপোনালোক যিখিনি পাৰোঁ আৰু সেইখিনি জানাইছোঁ ইয়াত ভক্ত আছে ভক্তসকলৰ ইয়াত ভিতৰত আছে বাৰু মই অলপমান এয়া হৈছে মূল মন্দিৰ ইয়াতে বৰ্তমান আপোনালোকে দেখিবলৈ পাইছে ভক্ত আছে ইয়াত বহুতো তেখেতসকলে কোৱাৰ দৰে তেখেতে কোৱাৰ দৰে মানে যিটো নন্দী বুলি কৈছিলে সেই নন্দীৰ মূৰ্তিটো এইটো হয় ইয়াত দুৱাৰক্ষক বুলি কয় এইটো নন্দীৰ মূৰ্তি আৰু ভিতৰ ভাগৰ পৰা আপোনালোকক অলপ দেখাই ল'ব পাৰোঁ আমি এতিয়া উপস্থিত হ'লোঁ
আমি দেখাব নোৱাৰিলোঁ, কিছুমানে দেখাই ল'ব বিচাৰিছোঁ আৰু। এইটো হ'ল মূল গহ্বৰ বুলি হয়, তেখেতে কোৱাটো তেখেতে যিটো কৈছিল মানে এইটোৰ ভিতৰত পানী খৰালি মাহ শুকাই তেতিয়া সেই যিটো হেৰি আছে মূৰ্তি আছে সেইটো মূৰ্তি ছোট ছোট দেখিবলৈ পোৱা যায়। আৰু ইয়াত মূৰ্তি ৰখা হৈছে, ইয়াত ভক্তসকল আহি সেৱা অৰ্চনা কৰিছে, তেখেতসকলে নিজৰ মনৰ যিটো আশা হয় ইয়াত আহি ইয়াতে। এইটো হ'ল মূল মন্দিৰ। ভিডিঅ'টো চাই আপোনালোকে ভাল পালে মোৰ চেনেলটো নীলাচাম, আপোনালোকে লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব এণ্ড শ্বেয়াৰ কৰিব। আপোনালোকক শেষত মই মূল মন্দিৰৰ যিটো মণিকূট হয় সেইটো দেখাইছোঁ। এইটো মন্দিৰৰ মণিকূট হয়, এইটো বাহিৰভাগৰ পৰা দেখাইছোঁ আপোনালোকক। বন্ধু বান্ধৱীসকলক মই মোৰ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ জনালোঁ, আৰু মোৰ আহিবলগীয়া নতুন ভিডিঅ' চোৱাৰ কাৰণে আপোনালোকে মোৰ চেনেল নীলাচাম ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।